হয় আজি মহাষ্টমী। সম্পূৰ্ণ কোভিড প্ৰটোকলৰ মাজেৰে ৰাজ্যবাসীয়ে উদযাপন কৰিছে এবাৰ শাৰদীয় দুৰ্গা উৎসৱ। পূৰ্বৰ দৰে দুৰ্গা উৎসৱৰ দুৰ্গা পূজাৰ সেই উৎসাহ উদ্দীপনা ৰাইজে দিও কোভিড প্ৰটোকলৰ নীতি নিয়মৰ মাজেৰে ৰাজ্যবাসীয়ে এবাৰ উদযাপন কৰা দেখা পোৱা গৈছে শাৰদীয় দুৰ্গা উৎসৱৰ। মই বৰ্তমান উপস্থিত আছোঁ মৰিয়নীৰ শ্ৰী শ্ৰী ৰাধা গোবিন্দ মন্দিৰৰ প্ৰাংগণত আৰু মোৰ সতীৰ্থ কেমেৰা পাৰ্চনে দেখুৱাব ৰাধা গোবিন্দ মন্দিৰৰ যে পূজাৰ পৰিৱেশ দেখাবলৈ মই যত্ন কৰিম। মোৰ সতীৰ্থ কেমেৰা পাৰ্চন দেখুৱাইছে সমগ্ৰ মই কিন্তু পূজাৰ যি পৰিৱেশ দেখুৱাৰ আগমুহূৰ্তত মই কিন্তু ইয়াত যিটো উদযাপন কমিটি আছে উদযাপন সমিতি আছে উদযাপন সমিতিয়ে কিন্তু ইয়াত কেইবাটাও নিয়মাৱলী তেওঁলোকে ইয়াত দাঙি ধৰিছে। তেওঁলোকে নিয়মাৱলীবোৰ মোক সতীৰ্থ কেমেৰা পাৰ্চনে দেখুৱাই আছে যে পূজা মণ্ডপত মাস্ক পৰিধান কৰা বাধ্যতামূলক, পূজা মণ্ডপত সামাজিক দূৰত্ব বজাই ৰাখক, প্ৰসাদৰ ক্ষেত্ৰত কেৱল পেকেটিং কৰি দিব পাৰিব, খালিত কোনো প্ৰসাদ দিব নোৱাৰিব, প্ৰতিমা হাতেৰে চুব নোৱাৰিব। তেওঁলোকে কেইবাটাও তেওঁলোকে কিন্তু কোভিড প্ৰটকলৰ যি নিয়ম আছে তেওঁলোকে নিয়ম কেইবাটাও নিয়মাৱলী তেওঁলোকে বান্ধি দিছে উদযাপন কমিটিয়ে। এটা কথা ক'বই লাগিব নিশ্চিতভাৱে আজি মহাষ্টমী, কিন্তু মহাষ্টমীত কিন্তু সম্পূৰ্ণ বৈদিক নীতি নিয়ম সম্পূৰ্ণ ধৰ্মীয় নীতি নিয়মেৰে তেওঁলোকে কিন্তু আজি মা দুৰ্গাক আৰাধনা কৰা দেখা পোৱা গৈছে। মই বৰ্তমান দেখাই আছোঁ যে 65 বছৰ গৰকা মৰিয়নী শ্ৰী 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 ৰাধা গোবিন্দ প্ৰাংগণত মই বৰ্তমান উপস্থিত সমগ্ৰ পৰিৱেশ দেখাইছোঁ। কিন্তু পূৰ্বৰ দৰে কিন্তু ইয়াত কিন্তু দৰ্শনাৰ্থী পূৰ্বৰ দৰে কিন্তু ইয়াত ভক্তবৃন্দবোৰ টোটেলি সম্পূৰ্ণভাৱে সেনেকা দেখা পোৱা গৈছে। যিটো আগৰ যি একেবাৰে ইয়াত লালি নিচিকা সুত দেখা পোৱা যায়, হাজাৰ হাজাৰ ভক্ত ইয়াত গোট খায়। কিন্তু এইবছৰ কিন্তু ব্যক্তিকমী এইবছৰ কিন্তু তাত নাই। কিন্তু কোভিড প্ৰটকলৰ যি নীতি নিয়ম আছে নীতি নিয়মৰ মাজেৰে কিন্তু তেওঁলোকে এইবাৰ শাৰদীয় দুৰ্গা উৎসৱ তেওঁলোকে পালন কৰা দেখা পোৱা গৈছে। মই দেখাই আছোঁ সামগ্ৰীটো মোৰ কেমেৰা পাৰ্চনে দেখাই আছে শ্ৰী শ্ৰী ৰাধা গোবিন্দ প্ৰাংগণৰ যি সামগ্ৰিক দৃশ্য, দুৰ্গা পূজাৰ সামগ্ৰিক দৃশ্য, প্ৰতিমা তেওঁলোকে এটা সীমিত পৰিমাণে তেওঁলোকে প্ৰতিমা সাজিছে আলোকসজ্জা। তেওঁ এটা কথা ক'বই লাগিব যে ময়ূৰী যি শ্ৰী শ্ৰী ৰাধা গোবিন্দ প্ৰাংগণ যি আছে কিন্তু এটা আলোকসজ্জাৰে তেওঁ সজ্জিত হয়। কিন্তু তেওঁলোকে পূৰ্বৰ যি আছে পূৰ্বৰ যি আলোকসজ্জা তেওঁ জাক জমকতা পৰিহাৰ কৰি তেওঁলোকে কিন্তু এইবাৰ পূজাভাগ আয়োজন কৰিছে। মই দেখুৱাই আছোঁ সামগ্ৰিক দৃশ্য তেওঁলোকে কিবা পূজা কৰিছে। কিন্তু শ্ৰী শ্ৰী ৰাধা গোবিন্দৰ কথা ক'লে কি কয় এটা আলোকসজ্জাৰে কিন্তু ময়ূৰী সকলো ভক্তবৃন্দ আহিলে ইয়ালৈ আহে। কিন্তু এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু এইকাৰণে হয় ইয়াত যি আলোকসজ্জা আৰু এটা আটক ধুনীয়াকৈ আলোকসজ্জা তেওঁলোকে গঢ়ি তোলে। কিন্তু দেখুৱাইছোঁ ইয়াত মূল মণ্ডপ দেখাইছোঁ মই ৰাধা গোবিন্দৰ এটা স্থায়ী তেওঁলোকে যি এটা স্থাপনা আছে স্থাপনা তেওঁলোকে শ্ৰী শ্ৰী ৰাধা গোবিন্দ সুসজ্জিত কৰি ৰখিছে। আপোনাৰ দেখাই আছোঁ মোৰ কেমেৰা পাৰ্চনে দেখাই আছোঁ সতীৰ্থ কেমেৰা পাৰ্চনে দেখাই আছে যে এটা ৰাধা গোবিন্দ যি স্থায়ী তেওঁলোকৰ যি স্থাপনা স্থাপনা দেখুৱাই আছে। এনেদৰে তেওঁলোকে পূজা আয়োজন কৰিছে, কোভিড প্ৰটকলৰ প্ৰতিটো নিয়ম আয়োজন কৰিছে। মোৰ ওচৰত আছে উদযাপন কমিটিৰ সভাপতি আছে, মই তেওঁ কাষলৈ কাষ চাপিছোঁ কি ক'ব সম্পূৰ্ণ কোভিড প্ৰটকলৰ মাজেৰে আপোনালোকে শ্ৰী শ্ৰী ৰাধা গোবিন্দ প্ৰাংগণত আপোনালোকে এটা ঐতিহাসিক গৰকা যি ইয়াত আপোনালোকে আয়োজন কৰিছে এই ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ভক্তৰ সহায় বা কি ক'ব এই ক্ষেত্ৰত আপোনালোকে? নমস্কাৰ, আপোনালোকৰ চেনেলৰ যোগেদি মই মৰিয়নীবাসী ৰাইজ তথা সমু অসমবাসী ৰাইজৰ এই দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কোভিড নাইণ্টিনৰ গণসংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কোভিড নাইণ্টিনৰ সকলো প্ৰটকল অসম চৰকাৰৰ সকলো নিয়ম নীতিৰ প্ৰতি আমি শ্ৰদ্ধা আৰু সন্মান জনাই আমি আজি অনুষ্ঠিতভাৱে দুৰ্গা পূজা পাতিছোঁ। আমাৰ এই পূজাত কোনো জাক জমকতা নাই, অকল আধ্যাত্মিকভাৱেই আমি পূজা কৰি আছোঁ। আমি মাস্ক নিপিন্ধাকৈ কোনো ব্যক্তিক বা কোনো দোকানতে আমি সোমাবলৈ দিয়া নাই। হেণ্ড ৱাশ আছে, চেনিটাইজাৰ আছে আৰু কোনো ভোগৰ কোনো বন্দোবস্ত নাই। যদি কোনোবা ভক্তই কিবা দিবলৈ ইচ্ছা কৰে তেওঁ পেকেটিং কৰিহে দিব পাৰিব আৰু তেওঁ এইটো চুব নোৱাৰিব। অকল পূজাৰীয়ে তেওঁৰ ক্ৰিয়া কৰ্ম কৰিহে কাম কৰি আছে। আজি মহাষ্টমী, কাল কৰোণাৰ এই কৰাল গাখত আজি আমাৰ এই পূজা মণ্ডপত নিম নিম অৱস্থা, মানুহৰ উৎসাহ উদ্দীপনা একো নাই। আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে এই কাল কৰোণা আমাৰ পৰা গুচি যাওক, অসমচলৈ সকলো সুস্থ থাকক আৰু অসমচলৈ সকলোৱে আমি মিলি এটা জাক জমকে কৰিবলৈ আমাৰ এটা ইচ্ছা আছে। হয়, নিশ্চয়কৈ যে কাল কৰোণা যাতে এই পৃথিৱীৰ পৰা পৰিয়া হৈ যাওক তাৰে এটা উদযাপন কমিটিয়ে এটা ভগৱানৰ 25 চনত প্ৰাৰ্থনা কৰিছে। মোৰ ওচৰত আছে পুৰোহিত আছে, মই পুৰোহিতৰ কাষলৈ কাষ চাপিছোঁ। আজি ভক্তৰ বৃন্দ কেনেকুৱা সমাগম বা কেনেকুৱা কি পাইছে আপুনি পূৰ্বৰ আগৰ নিচিনা তো নাই? এইবাৰতো মানুহ হেৰেঙা মানুহ, আমাৰ ছ'চিয়েল ডিষ্টেন্স পালন কৰিছোঁ, চেনিটাইজাৰ কৰিছোঁ মন্দিৰৰ ভিতৰত। আজি মহাষ্টমী, এটা যদি শ্লোক যদি মা দুৰ্গা এটা শ্লোক যদি মই ঈশান দৰ্শকক শুনাব পাৰোঁ। তেওঁ ভকতৰ এজন যি পুৰোহিত আছে, পুৰোহিতে কিন্তু এটা শ্লোক তেওঁলোকে মই শুনাবলৈ ইচ্ছা নিজৰ দৰ্শকসকলক শুনাবলৈ মই যত্ন কৰিম। পুৰোহিত আছে, পুৰোহিতে মই শ্লোক এটা মা দুৰ্গা যি আজি অষ্টম মহাষ্টমী, মহাষ্টমী শ্লোক মই ইচ্ছা নিজৰ দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিছোঁ। যিহেতু পুৰোহিত আছে, পুৰোহিতৰ যোগেদি মই ওং ঐং দুৰ্গাং শিৱাং শান্তিং কৰিং ব্ৰাহ্মণীং ব্ৰহ্মণ প্ৰিয়াং সৰ্বলোক প্ৰণত্যঞ্চ প্ৰণমামি সদাশিৱাং
মঙ্গলাং শুভণাং সিদ্ধাং নিষ্কলাং পরমাং কলম বিশ্বেশ্বরীং বিশ্বমাতাং চণ্ডিকাং পরমেমহম সর্বদেবীময়ী সর্বলোকভয়াপহম ব্রহ্মণে বিষ্ণুনামিতাং প্রণমামি সদাশুভং বিন্দস্থানং বিন্দানিলয়ং দেবস্থাননিবাসিনী যোগিনীং যোগীজনঞ্চ চণ্ডিকাং প্রণমেমহম ঈশানমাতরং দেবী মহেশ্বরী প্রিয়াং প্রণতস্মি সদা দুর্গাং সংসারবতারিণীং যদং পটসূত্রং শূন্যদ্যাবিব্যাপী যনর স্বমুক্তস্বপাপ মুদত্তে দুর্গয়াশ আয়ুর্দেহি যশো দেহি ভাগ্যং ভগবতী দেহি মে পুত্রং দেহি ধনং দেহি সর্বাং কামাংশ্চ দেহি মে প্রচণ্ডে পুত্রদেরিত্বাং সুপ্রতিশূরনায়িকে কুলদত্থকরে চক্রং জয়ং দেহি নমস্তুতে রুদ্রচণ্ডে প্রচণ্ডাশি প্রচণ্ডোবলয়নাশিনী রক্ষ মাং সর্বতদেবী বিশ্বেশ্বরী নমস্তুতে দুর্গত্তারিণী দুর্গত্তং সর্বাশুভ নিবারিণী ধর্মমুখদেবী নিত্যং বরদাভব দুর্গে দুর্গে মহাভাগে ত্রাহিমাং শঙ্কর প্রিয়ে মহা মহিষাসিংহে মদত্মে প্রণতস্মিং প্রসিদমে হর পাপং হর ক্লেশং হর সুখং হর রোগং হর ক্ষুব্ভং হর মারিং হরি প্রিয়ে কালী কালী মহাকালী কালিকে পাপহারিণী ধর্ম কামদেবী নারায়ণী নমস্তুতে। হয় পুরোহিতৰ পৰা আমি শ্লোক নালোঁ, দুৰ্গা পূজা শ্লোক নালোঁ। মই কৈ আছোঁ যে শ্ৰী শ্ৰী ৰাধা গোবিন্দৰ যি 65 বছৰ গৰকা মই বৰ্তমান উপস্থিত আছোঁ, সেই পূজাস্থলীত উপস্থিত আছোঁ। তো সম্পূৰ্ণ এটা কোভিড প্ৰট'কলৰ প্ৰতিটো নিয়ম তেওঁলোকে অনুকৰণ কৰিছে, প্ৰতিটো তেওঁলোকৰ নিয়মেই চৰকাৰে যি নিয়ম দিছে প্ৰতিটো নিয়মেই তেওঁলোকে অনুকৰণ কৰি তেওঁলোকে পূজাস্থলীত আয়োজন কৰিছে। তেওঁলোকে চেনিটাইজাৰ ব্যৱস্থা কৰিছে, তেওঁলোকে এনেকৈ ইয়াত পূজা শেষ হোৱাৰ পিছত তেওঁলোকে কিন্তু সম্পূৰ্ণ যি পূজাস্থলী আছে মণ্ডপ আছে চেনিটাইজ কৰিছে, সম্পূৰ্ণ চেনিটাইজাৰ এটা ব্যৱস্থা সুজিত কৰি পেলাইছে। তেওঁলোকে যি উদযাপন কমিটি আছে মই দেখুৱাইছোঁ সমগ্ৰ দৃশ্যটো কিদৰে তেওঁলোকে পূজা তেওঁলোকে চেনিটাইজাৰ ব্যৱস্থা কৰিছে, কোভিড প্ৰট'কল প্ৰতিটো নিয়মেই অনুকৰণ কৰিছে। মই এটা কথাই কওঁ যে মই দেখুৱাইছিলোঁ পূৰ্বৰ প্ৰতিবেদন দেখুৱাইছিলোঁ যে কালিবাৰীৰ যি ঐতিহ্য কালিবাৰী পূজাস্থলী মই এইবাৰ এই মুহূৰ্তত দেখুৱাই আছোঁ শ্ৰী শ্ৰী ৰাধা গোবিন্দৰ 65 বছৰ গৰকা পূজাস্থলীৰ প্ৰাংগণৰ পৰা সমগ্ৰ দৃশ্যটো কেনেদৰে তেওঁলোকে কোভিড প্ৰট'কলৰ নীতি নিয়মৰ মাজেদি তেওঁলোকে পূজা আয়োজন কৰিছে। এটা কথাই ক'ব লাগিব যে মহামাৰী কৰোণা কালতো কিন্তু ৰাজ্যবাসীয়ে যি উৎসাহ উদ্দীপনা আছিল সেই উৎসাহ উদ্দীপনা কিন্তু প্ৰাণ পৰিছে, বৰষুণো তাত এটা বিধি বিধানে দিছে। কিন্তু এই ক্ষেত্ৰত কিন্তু যি পূজা উৎসাহ উদ্দীপনা থাকিবলৈ আছিলে ৰাজ্যবাসীয়ে সেই উৎসাহ উদ্দীপনা কিন্তু দেখিবলৈ পোৱা নাই যোৱা।